यदा धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानम धर्मस्य तदात्मानं सृजाम्यहम् বাবা যজ্ঞ মই কৰিম, ময়ো সন্ন্যাসী হম। বাবা তুমিতো মাষ্টৰ মানুহ, তুমি কিয় সন্ন্যাসী হবলৈ আহিলা? এই বৃত্তি ইমান সহজ নহয়, বৰ কষ্টকৰ আৰু কঠিন। এইবোৰ বহুত কথা বাবা, মই সকলো মায়া মোহ ত্যাগ কৰিব বিচাৰিছো। অ'কে বাবা, মোৰো প্ৰিয়সী খানৰ লগত বিয়া দিবলৈ ওলাইছে, গতিকে মই আপোনাৰ লগত সন্ন্যাসী হ'ম। যদি চবেই সন্ন্যাসী হওঁ, মই অকলে কি কৰিম? ময়ো সন্ন্যাসী হ'ম, তহঁতৰ লগত বিন্দাছ ঘূৰি ফুৰিব পাৰিম। তই নালাগে দেই বাবা, তইতো গোটেই গাহ নাই, ছাৰ আৰু মই আহিছোঁ, সেইকাৰণে আমিতো সন্ন্যাসী হ'ম। হলিও বাচ্চাসকল, মোৰ মাৰ বুজা চলি আছে, তোমালোকে মন মন থকা, ইমান দৰে হাল্লা ধাল্লা কৰি মোক ডিষ্টাৰ্ব নকৰিবা। হ'ব ছাৰ, আমি হাল্লা চিল্লা নকৰোঁ। এই ছাৰ নহয় মৰণ নহয় বাবা বুলি কওঁ কি ইও হেয়ে বাবা। বাচ্চাসকল, তোমালোকেও মাৰ বুজাত আহত দিব পাৰিবা, কিন্তু বাচ্চাসকল, বাবা এটা কথা কওকচোন, সন্ন্যাসী হ'বলৈ আমি কি কি কৰিব লাগিব? কওক প্ৰভু, ইয়াত সৰু ল'ৰা সং নকৰিব, সকলোবোৰ কথা ভালদৰে বুজাই দিয়ক। ফাৰ্ষ্ট টাইম তোমালোকে ধুতি পিন্ধি দিয়া গৈছোন, আফটাৰটো মই বুজাই দিম। বা বাবা, আপুনি ইংলিছো জানে? মই ইংৰাজী দিয়ামেই আছিলোঁ। কি কয় আৰু মই নেশ্যনেল লেভেলৰ ছেইণ্ট হয় মিন ভাই। বাবা যোৱা, দেৰি নকৰিব, সোনকালে আগৈ। আপুনি ইংৰাজীত এম এ কৰিও বাবা কি হ'ল? তেতিয়াহ'লে আমি ফটকার ওম শিকার ওম ফুসফুস ফুৎকার ওম চিৎকার ওম অশ্বালং ইঙ্গিত ওম ইশারে ওম নারে অর নারে অর নারে ওম সব কুছ সব কুছ ওম সব কুছ ওম কুছ নহি কুছ নহি ওম কুছ নহি ওম পত্থর পর কি ধূপ খরগোশ কে সিং নমক তেল হলদি। মোবাইলে ফোন দিয়ে আহিবা, যোৱাকালি এইটো যোৱাৰ কথা আছিল, কিন্তু তোমাক পলুৱাই নিব লগা কাৰণে হে কেঞ্চেল কৰিলোঁ। ঠিক আছে দিয়া, অহাকালি টিকট বুক কৰিম। হ'ব দিয়া ফোনটো, চিপ টু ভাড়া মাৰ্জি মে হাম চলিব। বিলকুল ৰাইট বেবী।
কীর্তনৰ মধু মেলাত কোন কাৰণে আহিব পাৰে বাৰু? হোটেল বয়ে হ'ব আৰু আৰুতো কোন হ'ব এইসময়ত? অঁ সিহঁতে হ'ব দিয়া, দামী হোটেলটো ৰহা কৰণ নহয়, যাইছো ৰ। মাতৃভাষা ওলাই যায়। মৰম নহয় কাণত খোপা দি খোপা দি ঘুমটি চাওঁ শুনা ছোৱালী, মই ইয়াৰ ধৰ্মপত্নী হওঁ, এজনী টেট শিক্ষয়িত্ৰী। ই মই নোহোৱাৰ সুযোগ লৈ তোমালোকৰ নিচিনা নিষ্পাপ গাভৰুৰ পৰা জীৱনবোৰ ধ্বংস কৰিছিল। কটা নিধ, তই মোৰ ধুনীয়া জীৱনটো ধ্বংস কৰি দিলি ন? জানা বাইদেউ, ঘৰৰ মানুহে মোক গাঁৱৰে এজন সহজ ঘৰ মাষ্টৰৰ লগত বিয়া দিব খুজিছিল, কিন্তু ই মই ইয়াক জেলত ভৰাই থ'ম, চিৰিয়াখানা জন্তুৰ দৰে ৰাখিম। এই মোবাইলটোৰ কাৰণে মোৰ জীৱন ধ্বংস হৈ গ'ল। ই ফেচবুক হোৱাটছএপত হিৰোৰ দৰে ফটো দি মোৰ মনটো মুহি পেলালে, কিন্তু ছাৰে মোক ফোনত এদিনো ডিষ্টাৰ্ব দিয়া নাছিল। এদিনে বাটত লগ ধৰি ভাল পোৱাৰ প্ৰস্তাৱ দিছিল আৰু ঘৰৰ মানুহৰ অনুমতি লৈ। এতিয়া সময় আছে ভাল হোৱাৰ, তুমি এতিয়াই গুচি যোৱা তোমাৰ ছাৰৰ ওচৰলৈ, তেওঁ তোমাক নিশ্চয় আশ্ৰয় দিব। গৌ বেখাৰীয়া। বন্ধ কৰোগে ধ্বংসযোগ্য। তুমি কিয় আহিছা ইয়ালৈ?
স্যার মোৰ বহুত ভুল হৈ গ'ল আপোনাৰ ভালপক মই অপমান কৰিলোঁ যা তই আৰু কি মৰবি আছে আমাৰ ছাৰৰ জীৱনটো ধ্বংস কৰিলি আৰু কি তই ধ্বংস কৰবি আছে কিন্তু এইবাৰ ধ্বংস কৰিব আনাই দে মই পেজালি পেজালি কি কৰিব উচ্চ তই চাই থাক তই কি কৰিব আছে তুমি আঁতৰি যোৱা ইয়াৰ পৰা স্যার মোর কপালত খানি দিয়ক রঙা বেলি আজি পড়া মই আপোনাৰ অর্ধাঙ্গী দি আশীর্বাদ মইনো কেনেকৈ কৰিম ভগৱানৰ ওচৰত মই প্ৰাৰ্থনা কৰিছোঁ তহঁত যে শুদ্ধ পথলৈ আহিছা দুয়োজনে হ'ব বা দুয়োজনে আজিৰ পৰা সুখত আজি আমাৰ দীপে ক'ব দৰ্শকসকল আমাৰ ভিডিঅ'লৈ আপোনালোকে চাই কেনেকুৱা পাইছে আমি এতিয়ালৈকে গম পোৱা নাই কাৰণ এইটো আপোনালোকে কমেণ্ট নকৰে গতিকে প্লিজ কৈছোঁ আপোনালোকে কমেণ্ট কৰি জনাব আমাৰ ভিডিঅ'বিলাক কেনেকুৱা পাইছে ভাল পাইছে যদি ক'ব বেয়া পাইছে যদি ক'ব আৰু লাইক কৰাৰ কথাটো কৈ দিম আৰু লগতে ভিডিঅ'সমূহ লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব সাবস্ক্রাইব করব আর বহুত কমি আছে আমার অসমত বহুতে বহুত আগবাড়ি গেল আমি ইমান কষ্ট করে আগবাড়ি পড়া নাই আপনার সাবস্ক্রাইব করব আর কাছে থাকা বেল আইকনটা বজায় দিব লাগা হলে মোবাইলের ডিসপ্লে রাখি না যাচ্ছে বাই বাই।